নিৰপৰাধী মানুহ এজনক এৰেষ্ট কৰিম বুলি ক'লে কৰিব নোৱাৰে নহয় নে কি কোৱা দোষী নহয় নহয় এৰেষ্ট কৰোঁ বুলিলে কৰিব নোৱাৰা হ'লে ভাল আছিল কিন্তু এই কথাবোৰ পুলিচৰ ক্ষেত্ৰত নেখাতে নহয় তাৰমানে কথা নাই বতৰ নাই যিকোনো মুহূৰ্ততে মোক এৰেষ্ট কৰিব পাৰে পাৰে তানাই আমাক মানুহ বুলি নাভাবিব পাৰে আমি আৰু তানাকীয়া মানুহ বুলি নাভাবিম আৰে এখৰা কথা আপুনি মোক কিয় কলাক নব কিয় কৈছো জান দে নাজনো দে কিয় কলাক ন দেখছি মাই এনা নাটক খান ওইটা কি নাজনা ভাও ধৰছি বেচেৰা বহুত সাহসী মানুহ আছিল কিন্তু এইটো চাকৰি কৰাৰ পিছত ড্ৰেছযোৰ পিন্ধি হাতত লাঠিডাল লৈ ভয়তে কঁপি থাকোঁতেই সাহসবোৰ নাইকিয়া হৈ গ'ল সাহস নামে দিয়া কি হ'ল একেবাৰে ধুমুহা এটি আহিছে যে কি হল দেকাদা কিবা কব নকন্দা কিবা এটা ক'ব বিচৰা যেন লাগিছে সেয়ে সুধিলোঁ তুমি এ এছ আই হ'লা এছ আইও হ'বা ডি এছ পিও হ'ব পাৰ মই এ এছ আইটো বাদ দে অ' হাবিলদাৰে হ'ব নাপলো ডিপাৰ্টমেণ্টেল পৰীক্ষা দিছে নাই দিছিলোঁ হা আকৌ লাভ নাই অ' আমাক ফেইল কৰে দেই কোনে ফেইল কৰাই দিয়ে নিজে ফেইল কৰে আপুনি নহয় হা আমাৰ বহীত নাম্বাৰে নেদেই কিবা থাকে হা এগলা কি থাকে কিবা থাকে গতমত আপুনি কি ক'ব খুজিছে মই ক'ব খুজিছো এ হৰমায়া মোকো নেদগেয়া কি চেনেলটো নেদগেয়া কিহৰ চেনেল লাগে পৰীক্ষাত বহি প্ৰমোশ্যন লৈ পষ্টিঙত গেলি গোটাই এটা ঠিকা ছিষ্টেমত দি দিওঁ মই সেইটো ছিষ্টেমত অহা নাই আৰু আপুনিও সেইবোৰ ধান্দা এৰক বহুত ডাঙৰ ডাঙৰ অফিচাৰে এতিয়া জেলৰ ভাত খাই আছে আপুনি মই কোন কোটা গিভ এণ্ড টেক ছিষ্টেমটো এৰক খুৰাই বহুত কলাক না খেত ধৰি আহিলো দক ভালে কচ্ছা দে ঠাণ্ডা পৰছি না মোৰ গোটেই কাকাল চাকালেও থত হৈ ধৰে তুমি জুই চুই পোৱা না বেলেগ কথা নাপাতো দক কামত ধৰো কামত বাদে বেলেগ কথা পাতলিয়ে তো যত বত লাগে ই আই কালি কিবা এটা ক'লো তইনো সেইটো কথাতে ধৰি থাকা না সঁচা কথা দক পেই মোক পাতোতে লাগাল পাই কৈছি কোন কি বাই কি কৈছি এ যোৱাকালি আমাৰ ঘটনাগিলাখানৰ কথা ক'লো পেই মোক কৈছি অ' মাই তই আকৌ নামত পি যাই ফেলে নিজৰ ভাগৰ কামখিনি তই কৰবি মাৰ মূৰত টাকাকেইটা গণি গণি ল'বি আৰু হেমকে মেই নাই কোন কি বাই হেনকে কৈছি আকৌ ভুল কথা কোৱা নাই দক অমতাৰ শত্ৰু নাই অ' খুৰী মই যাওঁ দক চুৱা ধুবা লাগে এ ৰচোন চুৱা ধোৱাৰ আগতে এ মাছ দুটামান বাচি দিব লাগিব দেও দক অ' কি মাছ কৈ মাছে অ' মোৰ মাই হাতো মই কৈ মাছ চাছ বাচিব নোৱাৰো সঁচা ক'লো জেঠি আপোনালোক বিৰত ধিলা উপায় নাইয়ে মণ্ডল নিজে আহিল না আৰু লগে লগে মালতীবোক পঠাই দিলা পইচাখিনিও আদায় হ'ল না 500 টকাটো 500 টকা দি টুপ দিলা যুগে যুগে সামন্তবাদীসকলে বুৰ্জোৱা শ্ৰেণীৰ ওপৰত যি ধৰণৰ শোষণৰ বাগজৰি কিবা আছিল ইয়াৰ পাছত অ' নাৰকলৰ জৰি আছিল নেকি নহয় এনা জৰি নহয় তাকো এই চাহি কওঁ ৰ'ব হৰি হৰি কপাল কিহৰ বা আৰু জৰি আনবা গেল পেহী অ পেহী কোনিয়ে হাফিজ নেকি অ মই হাফিজ পানী এক গিলাচ আনকে এই ঠাণ্ডাৰ দিনত তোৰ কিহৰ মৰ পিয়াহে লাগিলে মোৰ সেই ৰিক্সাখন টানিব লাগিলে ঠাণ্ডা গৰম বুলি কিবা কথা থাকো গৰম ঠাণ্ডা একে কথা ৰিক্সাখনতো একো নাই গা জোৰতহে চলং কি গা জোৰত চলিয়ে ৰিক্সাৰ কেৰেক মেৰেক মাত ৰিক্সাই বোলে আউগে নাযাওঁ মই বোলো আউগে যাবাই লাগিব এনেকে গা জোৰে দি পেডেল মাৰি মাৰি আউগে নাওঁ দিয়ক ইমান ভূঞা হৈছে ৰিক্সাখন ভাঙা লোহাৰ দামত বেচিব লগা হৈছে দিয়ক মই বুলি চলি আছো উপায় নাই আজি এটা গাঁতাত পৰিব ওল্লা মই বোলো জোৰত পেডেলডাল মাৰি দিওঁ ভকে চেণ্ডেল ছিঙি গেল হা তে কি হ'ব এতিয়া পানী গিলাচ খালো
খানিক বহি ঠেলে ঠেলে নি মেকারক দিবা লাগব। ভাল হলি হল, নহলে আর দাওখান হাতত লই হাজিরা করবাই যাব লাগব। ধরক আহ দিয়ক পেহি। যাতে বাপা। আপনি লাহে লাহে বাসক। মই কেনেকে বাসিম, জানিলেহে বাসিম। কিয়া মাতছিলি হে খুড়া? ঐ তই মাছ বাছবা নোৱাৰ বুলি কিয় কলি? হা নৰু, তো নৰু কোন তৰে নৰু বুলি কৈছো। এনেকে নৰু বুলি কলে নহব নহয়, কাম কৰাৰ বিনিময়ত তোক আমি পাৰিশ্ৰমিক দিছো। ইয়া কিয় তুমি মিছা কথা কৈ হে খুড়া, পইচা দিছি, পইচা তো নেদ বুলি কোৱা নাই। পইচাত বাদে আজিকালি বেলেগ একো দিয়া নাই তোক। পাতে তো কৈছি খুড়ে, কিবা দেখোন পৰিশ্ৰমিক দিয়া বুলি কলাকে হেগলা মুকলে আকো দিয়া নাই দক। হয় হয়, তোক আমি পারিশ্রমিক দিয়া নাই, কিন্তু নিয়মিত তোক পয়সা কিটা দিয়াছন নাই। হেতু নে দাও বলি কলি পা বাবু, তেনে হলে মাস কিটা কাটি নিদিলেও তো পাব হবো। কয় মাস মই বাসপে নরু দক। কেন হই নাজ দিলি মই কেনকে বাসিমে? ও তা মানে কয় মাস বাসিবলে তোও না জানো। তেতিয়ার পারে মই কি কই আছো? ও তেতিয়া পা তো নরু নরু কই আছো, মই কই ভাবিছিল তো জানিও নজনা ভাও ধয় নোয়ারু বলি কইছো। তিতে হলি ইটা কি করু হে? কিবা এটাতো কৰিব লাগিব, মাছ নাপালেও পানী ঘোলা কৰিম ৰবা, কি কৰা যায়। ৰাইট, মাছৰ কৰ্তন প্ৰণালী মানে মাছৰ কাটিং মেথড ইউজ কৰিম। কি কৰিব? কাটিং মেথড হে। ঐ তই মাছকেইটা আগফালৰ বাৰাণ্ডালৈ আন, আৰু তুমি এখন কেঁচি এখন কটাৰী আৰু ডাঙৰ চাই শিলগুটি এটা হা য বেগেটা না, কুইক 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 কুইক। ঐ যা আন যাই যোগাৰ গেলা। যাও দক। গাৱৈ মাছ মহা সমস্যাত পৰিলো দেই। ঐ তই এটা কাম কৰ, তই থানাক গেলি যাই ডেকা গাইমুৱা পুলিচক লগ ধৰ। ঐ তাৰ লগত কথাখিনি পাতিলো বুজছা না নাই? ও পিছত নহলি গোটাই যত পত হব, মোক ডেকাক ফোন কৰি কথাখিনি কবা দিবি। ও নহলি মই গুটি মাৰাক নাই ভাল। সোনকাল কৰ সোনকাল কৰ, দেৰি হৈছে কিন্তু। ঐ ৰাখো দে। তাকে ভাবছো রবু, সিখান ভাঙা লোয়ার ডাঙত বেছি দি দাওখান লৈ হাজিরা করবাই অলে যাম। বলিও ই রিক্সাখান হলি ভাল হয়, কিনার শক্তি নাই যেহেতু, ভাবি কি লাভ। পাটারি দেখুন কিন দিবা খুঁজছিল, দরকার নাই দিয়ক, সে দুই নম্বরই মানুষ বেটা। তা এক নম্বরই আর হি হল দুই নম্বরই হলে দে, তাতে কি হল? ও হি আজারিত আছে। ও ইমান কষ্ট করে তোর নিচনা এক নম্বরই হটকে পাটারির নিচনা দুই নম্বরই হয় ভাল। আপনি হেরে কথা নকব হে বুড়া। এ বাপা হারে হব দিয়া। ওই মই মোর মনের কথাখিনি কলো, তই যি করা ক, পাটোয়ারির দাস খেলাখানত যদি তো লাগি দিলি হই তোরাখান ই রিক্সা হলা হই। প্ৰথমতে কাৱৈ মাছটো মাটিত থৈ শিলটোৰে মৰিয়ে মৰিয়ে মাৰিব লাগিব। দে মালতি মাৰ। ও পাপুৰ কামটো মুখে দিলা। এই মৰতি
খোৱা বস্তুহে একো পাম নালাগে দে জীৱই জীৱ খায়ে তৰি আছে মাৰু ডক্তে মাৰ মালতী দে মাৰ মোৰ মা এ বুঢ়া বাসুদেউ আজি মোৰ নিজৰ কৰ্মৰ খাতিৰত এই মাছটো মাৰিব লগা হ'ল হে প্ৰভু আকৌ দায় দুখ নদ্ৰিব দক এতিয়া মৰা মাছটো হাতত থকা কেচি খনেৰে পাখি দুখন আৰু ফিচাডাল সাৱধানে কাটি লওক আমাক আপনি আপনি বুলি কিয় কৈ আছে কাটি লওঁ বুলি ক'লেই হ'ল অলপ বেছি কথা ক দে মালতী ধৰ এই মাছটো ধৰ পাখা গেদলা কাটো দে ধৰ ভালকে ধৰ দাঙি দি অলপ মানে কাটি পেলা কাটি মোৰ আঙুলিটো মেডাম ক'ত গেলে জেগা দা তোক আকৌ নাই নেকি কিবা মূৰত ওলাই গেল দেখোন সুধবা হাঁহে নহ'ল আপোনাক কৈছি নেকি কৈছি কি ক'লা মেডাম আজি ঘৰত গেল মোক এটা ভাড়াঘৰ চাবা কৈছি আই আৰু টাউনৰ পৰা বোলে অহা যোৱা নকৰে বৰ কষ্ট হয় বোলে হয় হয় কোক যায় তই মেডামক গেলি ভাড়াঘৰ বিচাৰি যাওঁ অ পাখন্দ তই বহ ঘৰ মই চাম তই চালি নহ'ব তো এ ঘৰ চাইহি হাও জুই ধরার ব্যবস্থা করা নাই বউ ইমানো ঠান্ডা পড়া নাই রো কোনো ন পড়ব পুয়া গুদলা মস্ত ঠান্ডা পড়ে দি পুয়া গুদলা তো সামান্য ঠান্ডা পড়বই হলিও আজিকালি আগতে ঠান্ডা বহু কমিল সেই আগর মুইহর হিং কপা ঠান্ডা নাই আগে কথাই আছি বলু পু মাই হাজারে মুইহর হিং লরে হুই দে আগর এই লাট বুড়া গেলে কইছিল পু গেলি হে যা পু মা তো বাগরি গেলি ইফালে আর বছর দিন বাসি থাকবো মোৰ ইটাও মনত আছে আমাৰ হৰগোবিন্দ গহৈ এশ বছৰ হৈছিল প্ৰত্যেক আঘন মাহতে কৈ পুগেলিহে যাওঁ আমি তিতে সৰু মই সুধো ভালে আছ না তা কৈ এনে আছো ৰ এ পু মাতো গেলিহে যাওঁ মাই হা হৈ যাব সেই বহুত ঠাণ্ডাতে বুঢ়া গেল আমি মাহৰ দালি আৰু খাহীত তেলে দি ভোজ খাইছিলো মাই আইলো দক কি হৈছে মাই কামৰেছি দক হা কিয়ে কামেছি এইটো মণ্ডল আৰু মণ্ডলনী হা কেনো কহে অ মণ্ডল আৰু মণ্ডলনী ও কয় মাছ বাছপা দি এই কামাৰ মাছছি মোক দেখছা কোন কি হো এনকে কা জুক্কা মাৰি বহি আছে কিবা কৈছি অ গুড়া এ চাহক এ ঠাণ্ডাই হৈছে পাইছো দক এ হক দে হক দে ইমান কষ্ট কৰি আনিছা যি ফল ও আপুনি কিবা কহান পাইছিলো হে ফল ও মই বোলো এনকে কে জুপকা মাৰি বহি আছে এ আই ভজাক দাউৰি ও আজিকালি কাৱে কাকো সহায় কৰাত নাই ও হৈ দক ঠিক কথাই কৈছি এই ইটাইগিলা বাদ দক হে কামৰ কথাটো নকৈ কিয়া কি কামৰ কথা বাই ফল দেখা দা কামৰ কথাটো নকৈ কিয়া হে আও পাইছিলো হে ফল ও দেখা বাবু আমি মাতাৰ লগে লগে যেন আপুনি দাউৰি আহিল বৰ ভাল পালো দক যা হে আপনি মাতলি মই দাউৰিম কিয় দাউৰিম হে দোস্তৰ মত মই মাতলি আপনি থানাক দাউৰিব লাগিব মুঠৰ ওপৰত আপনি দাউৰি আহিল তো ও আকৌ নহয় দক হাজাৰ হওক
মই জ্যেষ্ঠ নাগরিক হে ফল কি ফালতু কথা পাতি আছে হে খুড়া কামর কথা নাপতে কি আহে এইটা আমি দাইসখান পাতিম পারমিশন দিছো তো শুনে মই ও নতুন অফিসার আর আরানে খুড়াই সন্দেহ করি আছে আর দিনত তো নাপতে দিনত কুম্বাই দাইসর খেলা পাতে রাতি পাতিম মমর পহারাওর ও রাতি রাতি পাতক অফিসার টাউনতে থাকবো খসাবা দিছি হে মই ঘর তোমায় একলি নাপ বলি কম ঠিক হয়ে যাব বুঝা এই দুদিন তো তার কামত নাহে মই কেনকে চলিম হে ধরা কি ধরনের মানুষ তুমি আগতে কেনকে চলিছিলা নলি নাই হর পাছত নহ হলি কামত বস যতবত লাগে হে জানে না মানুহে নিজৰ কাম নিজেই কৰিব লাগে মানুহ সদায় সেলফ ডিপেন্ডেন্ট হ'ব লাগে কথাটা কয় নহয় আপোন হাত জগন্নাথ লেকচাৰ নামাৰ বহে পানী গিলাচ লৈ না হয় এইটো এটো কথা আমি বিলাক ইমান বেমাৰী কি হৈছো বৰ কোৱাচোন মই কিবা ডাক্তৰ নেকি এই কথাবিলাক বুজিবলৈ চেষ্টাই নকৰে হেৰা আমি বিলাক ইমান বেছি আৰম্ভ হৈছো মানে আমাৰ কমফৰ্ট লেভেলটো ইমান বেছি হাইলৈ লৈ গৈছো যাৰ ফলত আমাৰ গৰুৰ আগত টুকাৰি বাই কাণ জোকাৰি নাই নাই এইটো ফকৰা নিমিলিব অ গালু বালু খোলাকটি তাল কি খোলা ও মোৰ হাতখানত মণ্ডল আৰু মণ্ডলনী বয়াকে কামাল লাগে ইছৰাম এই মহেশ মহন্তদা পাগল হোৱা বুলি শুনিছিল কিন্তু মহন্তদাৰ বহুতো পাগল হোৱা বুলি শুনা নাছিলো দুইটা পাগলা আনে হৈছে দক বৰ বেয়া কথা হৈছে দেই মানুহ পাগল হোৱা বুলি শুনিছো কিন্তু মানুহ কামোৰা পাগল হোৱা বুলিতো শুনা নাছিলো ৱে নাই বকি থাকে গোটাই মানুহ নাকামৰে দকচোন কি কথা কোৱাহে তোমাৰ এই আঙুলিটোৱে দেখ দেখ প্ৰমাণ ৰেবিছ ল'ব লাগিব দেই কি বস্তু এইটো বেজি বেজি জলাতংক ৰোগৰ বেজি কি অ এনেকৈ কামুৰিলে ল'বই লাগিব বেজি মোৰ কিবা হ'ব নেকি ৰেবিছ ইনজেকচন নল'লে কিবা এটা হ'ব পাৰে দাম বেছি নেকি হে দাদা দামৰ কথা বাদ দিয়াহে দাম তোমাক মণ্ডল দাই দিব দিব না দিবই লাগিব নিদিলে কেনেকে হব আৰু যদি বৰ বেছি খেলি মেলি কৰে ৰীতাক লগাই দিম বাপেকে আয়োগৰ সম্পাদিকা হিচাপে মহন্তদাৰ পৰা চিকিৎসাৰ সমস্ত খৰচ উলিয়াই দিয়াৰ দায়িত্ব ৰীতা দায়িত্ব মই ল'ম ৰব কিন্তু এটা কথা ভাবি ভাবি মই পাগলা হৈ গৈছো কি কথা কিবা একাইটলি টিটেনাছ বেজিলে শুনছো কিন্তু কেসি কাটার পাছত রেবিস কি হল লবা লাগে লাগিব ক্যা